নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল প্ৰাহাধিকৃত হাইস্কুল টিউটৰ সন্থাৰ পূৰ্ণ পৰ্যায়ৰ শিক্ষকৰ মৰ্যাদা প্ৰদানৰ দাবীত গুৱাহাটী চচলত যি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল ৰাজ্য চৰকাৰে কিন্তু তেওঁলোকক আজিলৈকে তেওঁলোকৰ যি সমস্যা আছিলে সেই সমস্যা কিন্তু সমাধান কৰা নাই ৰাজ্যৰ বিভিন্ন বিদ্যালয়ত টিউটৰ হিচাপে আমি গম পাওঁ দুহেজাৰ সোতৰ চনৰ দুহেজাৰ সোতৰ আইন সংশোধন কৰি এই শিক্ষকসকলক সমাধান কৰিব লাগে কিন্তু দুহেজাৰ সোতৰ চনৰ প্ৰাধিকৰণ আইনৰ আওতালৈ আনি যি বিদ্যালয়সমূহ প্ৰাধিকৃত হৈছিল তেওঁলোকৰ দৰমহাৰ কিন্তু সম্পূৰ্ণভাৱে এটি স্কেলপেট নিদিয়াত সম্পূৰ্ণভাৱে স্কেলপে প্ৰদান নকৰাত ৰাজ্যৰ এটি অসম চৰকাৰে টিউটৰ হিচাপে এটি অবিশপ্ত শিক্ষক নামেৰে যি কেটেগৰীৰ সৃষ্টি কৰিছে সেই কেটেগৰী অতি সোনকালেই সমাধান হ'ব লাগে কিয়নো ৰাজ্যৰ বিভিন্ন বিদ্যালয়ত টিউটৰ হিচাপে কৰ্মৰত শিক্ষকসকলক পূৰ্ণ পৰ্যায়ৰ শিক্ষকৰ মৰ্যাদা প্ৰদান কৰাকে ধৰি বিভিন্ন দাবীত সমৰ্থনত সদৌ অসম প্ৰাধিকৃত হাইস্কুল টিউটৰ শিক্ষক সন্থাই গুৱাহাটী চচলত অৱস্থান ধৰ্মঘাট কাৰ্যসূচী ৰূপায়ণ কৰিছিল আৰু তেওঁলোকৰ এটা দাবী আছিল প্ৰাধিকীকৰণ আইন দুহেজাৰ সোতৰ চনৰ জৰিয়তে এই যে বিছৰ পৰা পঁচিছ বছৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানত বিনা পাৰে শ্ৰেণী শিক্ষকতা কৰা শিক্ষকসকলক দুহেজাৰ একৈছ চনৰ পাঁচ ফেব্ৰুৱাৰীত অসম চৰকাৰে টিউটৰ নামাকৰণেৰে প্ৰাধিকৃত কৰিছিল অৱশেষত আৰু সেইদিনৰ প্ৰায় এই দুৰ্ভগীয়া শিক্ষকসকলক এৰাব নোৱাৰা বিভিন্ন সমস্যাৰ মাজেৰে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে মাধ্যমিক পৰ্যায়ৰ টিউটৰ শিক্ষাগুৰু আৰু শিক্ষক কৰ্মচাৰীসকলে সন্মুখীন হোৱা সমস্যাসমূহ সমাধানৰ বাবে অসম চৰকাৰৰ দৃষ্টিগোচৰ কৰিবলৈ তেওঁলোকে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছিল আৰু সন্তানৰ সভাপতি আৰু মুখ্য সম্পাদকৰ লগতে তেওঁলোকে অসম সরকারক এটাই দৃষ্টিগোচর করেছিল যে সমহারত আর সমকাম নীতির আধারত মান্যতাত পূর্ণ পর্যায়ের প্রাধিকীকরণের সুব্যবস্থা গ্রহণ লাগে অতি কম সময়ের ভিতর এই কর্মচারী সকল পথ সম আছে পথ সমূহ পূর্ণ পর্যায়ের প্রাধিকরণের ব্যবস্থা করবেন আর প্রাধিকরণের আদেশপত্র বিতরণ অনুষ্ঠানত শিক্ষামন্ত্ৰীগৰাকী লগতে যিটো বৰ্তমান ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী ঘোষণা কৰিছিল যে দহ লাখ টকাৰ যি গ্ৰেছুৱেটি সেই গ্ৰেছুৱেটি অসম চৰকাৰে এতিয়ালৈকে দিয়াৰ ব্যৱস্থা কৰা নাই পূৰ্ণ পৰ্যায়ৰ কাৰ্যকৰী কৰাৰ উপৰি মৃত্যুবৰণ কৰা আৰু অৱসৰ গ্ৰহণ কৰা শিক্ষক আৰু অনা শিক্ষক কৰ্মচাৰীসকলে গ্ৰেচুৱেটি ধন লাভ কৰাৰ সু ব্যৱস্থা কৰিব লাগে কথা মতে কাম কিন্তু এতিয়ালৈকে হোৱা নাই ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিল তেওঁলোকৰ এপইণ্টমেণ্টসমূহ যেতিয়া বিতৰণ কৰিছিল দুহেজাৰ একৈছ বৰ্ষৰ পাঁচ ফেব্ৰুৱাৰীত আৰু সেই ফেব্ৰুৱাৰী মাহত এদিন চাকৰি কৰিলেও বা দুদিন চাকৰি কৰিও যদিও কোনোবা এজন ৰিটায়াৰ হয় নাইবা মৃত্যু হয় তেওঁলোকে দহ লাখ টকাৰ গেছুটি লাভ কৰিব কিন্তু আজিলৈকে সেয়া বাস্তৱ ক্ষেত্ৰত কিন্তু সফল হোৱা নাই গতিকে এই দুৰ্ভগীয়া শিক্ষকসকলৰ এটি অনুৰোধ দহ লাখ টকাৰ গেছুটি লগতে আইন সংশোধন কৰি হ'লেও তেওঁলোকৰ পথসমূহ সম্পূৰ্ণভাৱে সমকামৰ সমমৰ্যাদা প্ৰদান কৰিব লাগে বুলি দাবী সেয়া ৰাজ্য চৰকাৰে অতি কম সময়ৰ ভিতৰত যাতে কামসমূহ সম্পূৰ্ণ কৰে তেওঁলোকৰ সন্থাৰ পৰা কিন্তু এটি ৰিকুৱেষ্ট ৰাজ্য চৰকাৰে এতিয়ালৈকে এই দাবীসমূহ তেওঁলোকক মানি লোৱা নাই গতিকে পূৰ্ণ পৰ্যায়ৰ শিক্ষকৰ মৰ্যাদা প্ৰদানৰ যি আশ্বাস আৰু দশ লাখ টাকার যে গ্রেসুটি প্রদানের আশ্বাস অতি সোনকালে প্রদান করক তার কামনা করে আজিৰ এই ভিডিওটা সামরিমানো শ্রোতা শিক্ষাগুক নিশ্চয় আমার এই চ্যেলে জড়িত ধারাবাহিকভাবে শিক্ষকর সমস্যাসমূহ আপনাদের ভিডিও করা পাই থাকে আশা করি ভিডিওটি শেয়ার করব লাইক করব আর চ্যানেলে সাবস্ক্রাইব করব না পড়ার ধন্যবাদ